দৰ্শকসকল আজি আমাৰ ষ্টুডিঅত আমি আমন্ত্ৰণ জনাই আনিছোঁ আমাৰ সকলোৰে মৰমৰ আৰু জনপ্ৰিয় অভিনেত্ৰী আশা বৰদলৈ তোমাক ঘূৰিব বিচাৰিম প্ৰথমে তুমি বৰহমপুৰৰ ডাঙৰ দীঘল চানৰ গাঁৱত আৰু প্ৰায় ছবছৰ বয়সতে তুমি চিৰাজত অভিনয় কৰিছিলা মঞ্চত অভিনয় কৰিছা গতিকে মঞ্চৰ ক্ষেত্ৰখনত আগবাঢ়ি অহাত কেনেদৰে তুমি ঘৰখনৰ পৰা সহায় সহযোগিতা লাভ কৰিছিলা ঘৰখনৰ পৰা মই যদি কওঁ যে মই জীৱনত যদি কাৰোবাৰ পৰা খুব বহুত বেছি সহযোগিতা লাভ কৰিছোঁ সেয়া হৈছে মোৰ মা মোৰ বা অভিনয় ক্ষেত্ৰখনত আগবাঢ়ি যাবলৈ নিশ্চয় কাৰোবাৰ সহায় ল'বলগীয়া হৈছে প্ৰথমখিনি পৰ্যায়ত কাৰ নাম ল'বা তুমি মোৰ সদায় মনত এটা ইচ্ছা আছিলে যে মই অভিনয় কৰি পেলাই যেন ভাল পাম মই আইনাখন দেখিলে এক্সপ্ৰেশ্যন দিবলৈ ষ্টাৰ্ট কৰোঁ এনেকুৱা ধৰণৰ আছিলে তো মই বাক খুব কৈছিলোঁ যে মোৰ বিৰাট ইচ্ছা আছে বায়ে মোক এনেই এদিন ফুৰাবলৈ গুৱাহাটীলৈ লৈ আহিলে মোৰ বাৰ খুব ভাল বন্ধু আছিলে অনুপম হাজৰিকা আৰু আমাৰ জিন্তুদা জিন্তু বৰদলৈ তেওঁলোকৰ সহযোগিতাত মই এটা ফটোশ্বুট কৰিলোঁ তেওঁলোকে মিলি পেলাই মোৰ এটা ফটোশ্বুট কৰালে প্ৰত্যেকজন শিল্পীৰ কাৰণে যিবিলাক মাধ্যম আছে সুকীয়া সুকীয়া হয় মাধ্যমবিলাক টেলিভিশ্যন VCD হওক ফিল্ম হওক বা থিয়েটাৰ হওক কোনটো মাধ্যম আটাইতকৈ শক্তিশালী বুলি ভাবে আৰু নিজৰ পচন্দৰ মই কেমেৰা আৰু মঞ্চৰ লগত জড়িত হৈ আছোঁ গতিকে মোৰ কাৰণে দুয়োটা মাধ্যমেই সুকীয়া ৰাজমহল থিয়েটাৰ হওক ভাগ্যদেৱী থিয়েটাৰ হওক খুব সুন্দৰ এক যাত্ৰা থিয়েটাৰত আছে কিন্তু আমি যদি চাওঁ ৰক্ত বিদ্যুৎ পাঠকৰ চৰিত্ৰ যিটো আছে সেইটো আটাইতকৈ শক্তিশালী বুলি ক'ব পাৰোঁ আৰু সেই চৰিত্ৰটোৰ পৰা এটি আমি ডাইলগ শুনিব বিচাৰোঁ নিশ্চয় মই খুব ভাল পাম ক'বলৈ পালে বৰ ধুনীয়া মানুহ আপুনি বৰ মৰম লগা মানুহ আপুনি আপোনাৰ আগৰ চেহেৰাটো বৰ এটা বেয়া নাছিল কিন্তু এতিয়াৰ চেহেৰাটো আৰু বেছি উজ্জ্বল য'ত অজস্ৰ মৰম অজস্ৰ ভালপোৱা অজস্ৰ ত্যাগ জিলিকি আছে এনে সুদৰ্শন চেহেৰা সহজতে কোনেও নাপায় আপোনাৰ মনটো বিশাল সেইকাৰণে পাইছে তেতিয়া ৰক্তবিদ্যুতে কয় জ্বলি যোৱা মানুহজন আকৌ সুদৰ্শন বিশাল তেতিয়া মই কওঁ জুই যিমানেই পুৰে সোণ সিমানেই উজ্জ্বল হয় গতিকে এই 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 ডাইলগকেইটা মোৰ খুব প্ৰিয় আছিলে আৰু মই যেতিয়াই এইকেইটা ডাইলগ কওঁ সদায় মই ছাপৰ্ট পাওঁ অডিয়েঞ্চৰ আৰু নিশ্চয় কো এক্টৰ যিবিলাক থাকে সহ অভিনেতা অভিনেত্ৰী থাকে তেওঁলোকৰো সহায় সহযোগিতাৰ প্ৰয়োজন হয় নিশ্চয় নিশ্চয় এখন নাটক অকলে কেতিয়াও হিট কৰিব নোৱাৰি এটা টীমৰ বিৰাট প্ৰয়োজন মনত বিৰণায় জয় ৰূপালী পৰ্দাত প্ৰথম পদাৰ্পণ কৰিছিলা তুমি যেতিয়া এটা চৰিত্ৰ কৰা হয় তেতিয়া চৰিত্ৰটোত সোমাই যাবলৈ চৰিত্ৰটো ৰূপায়ণ কৰিবলৈ অকণমান কষ্ট কৰিব লাগে চৰিত্ৰটো অকণমান হোমৱৰ্ক কৰিব লাগে আগতীয়াকৈ গতিকে কিমান কষ্ট হয় আৰু আটাইতকৈ প্ৰিয় বা আটাইতকৈ চেলেঞ্জিং চৰিত্ৰ কোনটো লাগিছে জীৱনৰ আটাইতকৈ কষ্ট কিমান হয় সেইটো পৰিমাণটো ক'ব নোৱাৰিম কাৰণ এটা চৰিত্ৰৰ ওপৰত যিমানেই কষ্ট কৰা হয় যিমানেই হোমৱৰ্ক কৰা হয় সিমানেই নিজৰ কাৰণে ভাল ৰাজেশ ভূঞাৰ বান্ধৈখন কৰিছিলোঁ বান্ধৈখনৰ চৰিত্ৰটো মোৰ খুব প্ৰিয় আছিলে নাগমণ্ডল কৰিছিলা তুমি নাগমণ্ডলত খুব সুন্দৰ এটা চৰিত্ৰ তুমি ৰূপায়ণ কৰিছিলা নাগমণ্ডল গিৰিশ কাৰ্ণাডৰ খুব সুন্দৰ এখন অনুবাদত আমি কৰিছিলোঁ জেৰিফাবাহিত প্ৰডাকশ্যনৰ তাতে আচলতে চৰিত্ৰ বুলি ক'লে গোটেই যোনটো নেৰেটৰ বুলি কয় গোটেই ষ্টৰী টেলাৰগৰাকী মই আছিলোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ ষ্টুডিঅ' মজিয়ালৈ আহিলে আহিবলগীয়া প্ৰতিটো চৰিত্ৰ দৰ্শকে আঁকোৱালি লওক তাকে আমি কামনা কৰিছোঁ ধন্যবাদ ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপচানে আৰু মই ঋতুপৰ্ণা তেওঁলোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ